नमस्कार या इवनिंग हेडलाइंस और स्टूडियोत मैं मौसुमी शर्मा बरुआ आज प्रथम खबर लो गोलाघाट जिला कोरोनार बर्धित हारर प्रति लक्ष्य राखि आरक्षी तत्परता आज सरपथार राजपथ सजागतमूलक अभियान चलाले आरक्षी अर्धसामरिक बाहिनी कोरोनार बाचिबले सकलोके कोविड प्रोटोकॉल मनार आह्वान जनाय आरक्षीये और इस सन्दर्भ आमार सांबादिक देवाशीष गौतमर एक प्रतिबेदन হয় আজি গোলাঘাট জিলাটো গোলাঘাট জিলা সৰুপথাৰটো আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীয়ে এইধৰণে ৰেলী কৰিছে ৰেলী কৰি তেওঁলোকে কোভিড সজাগতা বৃদ্ধি কৰিবলৈ চেষ্টা কৰিছে মোৰ লগত আছে গোলাঘাট জিলা আৰক্ষী অধীক্ষক চাহ কওকচোন আজি ধৰণে ৰেলী কৰিছে কি ক'ব আমি যেনেকৈ আপুনি গম পাইছে গোলাঘাট জিলাত পজিটিভ ৰেটটো অলপ বাঢ়িছে এই কাৰণে আমি সজাগতা ক্ৰিয়েট কৰিবৰ কাৰণে এৱেৰনেছ পাব্লিকৰ ৰাইজৰ মাজত এৱেৰনেছ ক্ৰিয়েট কৰিবৰ কাৰণে আমি ফ্লেগ মাৰ্চ কৰি আছোঁ আমার লগে সি আর পি এফ সিনিয়র অফিসার আছে কমান্ডেন্ট আছে 142 বটালিয়ন 155 বটালিয়ন কালি আমি গোলাঘাট ডিস্ট্রিক্ট করেছো জেলাত গোলাঘাট টাউনের ভিতর আজি আমি সরুপথার করে আসো মই আহ্বান জানাম এই তো আমার পাবলিকর আপিল যে এতিয়া তো আপনার নিজের দায়িত্ব লিব লাগিব আর কোভিড প্রোটোকল মানে চলিব লাগিব স্যার আৰু এটা কথা দেখা পোৱা গৈছে যে বিশেষকৈ নগৰ অঞ্চলতকৈ গ্ৰাম্যাঞ্চলত বেছি কোভিড প্ৰকোপ বেছি বৃদ্ধি পাইছে কি ক'ব নাই এই কাৰণেই আমি এতিয়া ষ্ট্ৰিক্ট হৈছোঁ আমাৰ কালি বি পৰহি 4 লাখ ওপৰত ফাইন কৰিছোঁ আজি বি কালি আমি 3 লাখ ওপৰত ফাইন হৈছে আৰু আমি ষ্ট্ৰিক্ট একশ্যন লিম এদিনা জানে আৰু এৱেৰনেছ ক্ৰিয়েট কৰিবৰ কাৰণে আমি মাইকিং কৰাই আছোঁ আৰু ফ্লেগ মাৰ্চ কৰি বাবা মোৰ সৰু কথা মুখমা আৰক্ষী বিষয়ে চাহ কওকচোন আজি হৈ আছে ইয়াৰ বাবা কিমান আশা কৰে কোভিড নিয়ন্ত্ৰণ হ'বনে নিশ্চয়কৈ হ'ব আমি আজি সকলো ছিনিয়ৰ অফিচাৰ্ছ আছে আমাৰ এছ পি ছাৰ আহিছে 155 বেটেলিয়নৰ কমাণ্ডেণ্ট আছে তেওঁলোকে গোটেই ফ'ৰ্চ তেওঁলোকে লৈ আহিছে আৰু হেৰিয়া ডমিনেশ্যন গৈ এটা মেছেজ দিব বিচৰা হৈছে আৰু নিশ্চয়কৈ সফল কাম হ'ব এইখিনি আমি যথেষ্টভাৱে বুজায়ো আছোঁ এৱেৰনেছো কৰি আছোঁ তাৰ লগতে কঠোৰ হ'ব লগা সময়ত কঠোৰ হৈছোঁ আৰু এইটো এটা অন্য এটা পাৰ্ট অফ অল দ্য ইনিচিয়েটিভছ বুলি ক'ব পাৰি যে কোভিড পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আমাৰ পৰা সকলোখিনি কৰণীয় আমি কৰি যাম আৰু সফল হ'ব বুলি আমি আশা কৰিছোঁ হয় এইধৰণে সকলোৱে আশা কৰিছে যে এইধৰণে যদি কৰি যায় তেতিয়া কোভিড নিয়ন্ত্ৰণ কিছু সফল হ'ব ৰাইজ সজাগ হ'ব ৰাইজে বুজিব মই পুনৰবাৰ দেখুৱাব বিচাৰিছোঁ দীঘলীয়া শাৰী অৰ্ধসামৰিক বাহিনী দীঘলীয়া শাৰী আৰু তেওঁলোকে সৰুপথাৰ নগৰৰ মাজ মাজে এইধৰণে কোভিড সজাগতা বৃদ্ধিৰ লগতে ৰাইজ যাতে সজাগ হয় কোভিড যাতে নিয়ন্ত্ৰণ হয় সকলোৱে যে কথা বুজি পায় এইধৰণে মাস্ক কৰিছে ফ্লেগ মাস্ক কৰিছে আৰু সকলোৱে এটাই আশা কৰিছে যে এইধৰণৰ এক্টিভিটিখিনিয়ে অনাগত দিনত কোভিড 19 নিয়ন্ত্ৰণ কৰা ৰাইজক বুজোৱা সম্ভৱ হ'ব আন এক গুৰুত্ব